एवरीवन बहुत दिनर मूरत आज घर पर डेली ब्लॉग स्टार्ट करिसु। बहुत दिन हल डेली ब्लॉग दिया ना भाविल आज स्टार्ट कर दूँ। आसल भबा ना तत्नाते मन आहिले ब्लॉग एटा करिबोले तो हेकाने स्टार्ट कर दिलो। नतनाटा दिन अपनालोकर लगत आको शेयर करिम बुली आरम्भ करिसु। सो कि पारु ना जानो देखाय थाकिम। आरु एतिया आसलते 12:30 बजिबो हल 12:20 होल घड़ीत। आरु दुपरियार भात बनाब हले समय मैं जाऊँ माये इन दूटा गा धुबले निसे। एक दिन बतर एक बारे ठंडा आसे आज अक रोद ऊल्से तो हेकारने पानी सानी गरम कर पिछफाले रोदते दुटा के गा धुब माये लग गए सीट गा धुबले और मैं जाऊँ पाकघर ले भात बनाओगे। कि बनम इतने भबा ना पाकघर चाँ जो क्या बेलेग टाइप मैंने सचराचर खा नथका जो क्या रेसिपि बनाओ तैयार शेयर कर भिडियो चाय थको। और आज सन्ध्याले विशेष आम घर एकदम विशेष एट स्पेशियल क्या हम गई है तो शेयर करम। तो गति के भिडियो एक बार शेष लेकिन चाह कि स्पेशियल है इतना नक चाय थको गम पा। जीतु 12:30 हुए ना भात बनबले अकन समय बाकी आसो भात बनबले जाबले तो हेकारने भाविले जे ड्रइिंग रूम तो सेटअप तो अकन चेन्ज कर लो क्य नजानो मैं ड्रइिंग रूम तो मैं इफाले पसंद नए सीफाले पसंद न मजते दुर्बल उत्पात सेंटर टेबुल चुकत भरा थोड़ा कि चुक भरा थे बहुत प्रब्लेम से मैं चाह तमोल एन दी मानुक अलग प्रब्लेमे हो जाए जीत सेंटर टेबुल चुक सोमाय मैंने दीबले दिगदार है सीट कारण भाविल टेबुल उलिया दीम और हेटो चुकत एन सोफा भरा दीम कि सोफा कौनफाले राखिले भल हम कि भल हम बस्तुखि मिलबरा ना और इनक इफाल इफाल मिली बहुत देरी लगे जुझी लास्ट भाविल ये थो ते मा कै आसो देख क्या अड लगे निकी चाकसन कारण मोर मैं पसंद हुआ ना कि उपाय ना ये थो आक पारे पीछे मिलम इफाल इफाल चम। सो हेये मिली हल एटारण एनेक थो कि मैं क्या भल देखा ना मैं मोर भगा ना आसलते डाइनिंग अक इफाले बेसिक कारण आगफाले इटू साइडे मैंने एन सर सोफा आसे जार कारण डाइनिंग राइट साइडर चकीकन बहिले दर्जा खुल नारी एक दर्जा काखते पड़े सीट कारण भाविल डाइनिंग अक भरले ठेली दूँ जैसे चारिफाले बहुत पारि सैनक थोड़ा बर्तमान और ये कर मिली आलो पाकघर खाना बनबले दाइल अलरेडी हो गल चुका टेगा दिया दाइल और एया हो गल फ्रेसबिन ओलकबी और आलू भाजी फ्रेसबिन और ओलकबी दुटाई आम घर बारी तो बारी पर डायरेक्ट उठा आनी पे बनवा भाजी बनी आस कमाय थोड़ा मैं केराही पाती थोड़ी एट बस्तु बनम बस्तु शुकान माँ बामला माँ जी कहो मैं 15-20 मिनट मान समय गरम पानी तिया तपा धुई पे निमख हाल सानि थोड़ी इफाले पिंज़ काटि थोड़ी इपिने आदा नहर खुंदी थोड़ी और इफाले आलू दीघले दीघले अक मोटा काटि थोड़ी एकदम सिम्पलक बनम विलाही सिलाही दी। सो भाई आज हेटे अपना लोग शेयर कर दूँ रेसिपि जी बहुत दिन शेयर करा ना और इतना गरम हम दिल तल गरम हो गल और माँकटी बेसि समय नए 5 मिनट मान समय फ्राई कर हाई फ्लेम फ्राई कर मैं माँकटा धुनिया के फ्राई हर निचिन के हम हल और धुनिया के फ्राई हो गल इतना मैं माँकटर नमा थम एकदम कर्किया फ्राई मार ना कि धुनिया के सीझी जो फ्राई कर एकखिन तलते दिलो आलूकडर आलूकडर मैं अकट शकटक कटि रखी और इतना दीडर अक फ्राई कर पे नमाय थम बेसि ना अक फ्राई कर रंगसुआ निचिना हम हल इतना एक तलते मैं तेजपात एखिला दिल तल अक ढालगिया हल और पिंज़ दीसूँ जीख मिहि मिहिके कटि रखी और इतना दी पे भल्ले लड़ा अक समय मैं 1 मिनट मान समय भाजी ललो और इतना दीसूँ आदा नहर भाजी मैं खुंदी ला यह अक समय भाजी लम जैसे कैसा गंध तो जाए तार पास दीम विलाही विलाही मैं काटि थोड़े पहरल आगते तो डायरेक्ट केराही काटि काटि दी एने विलाही मैं मीडियम साइज दूटा दिल्ली और विलाही काटि हर पास ताते जोखम दिल हालधि निमख और जीरा पाउडार इतना अन्य एक नपरे गोटेख भल मिला पानी अकन गुल खुंदना तो दीसूँ जैसे पिंज़ आदा नहरबू मैं देरी ना जाए लगे नधरे और इतना ये गलिबले दीम विलाही ढाकन लगे दिल और ढाकन खुली एक् विलाही धुनिया गलि गल फ्राई कर रखा आलूखि बेसिदे ना 1-2 मिनिट मान समय भाजी थकीम
আৰু এবাৰ ইয়াতে দি দিছোঁ পানী। পানীখিনি দি উতলিবলৈ দিম। আৰু আলুখিনি যিহেতু মই কেঁচাকৈ ব্যৱহাৰ কৰিছিলোঁ, গতিকে আলুখিনি 80% মান সিজালৈকে এইখিনি সিজাই থাকিম। তাৰপিছতে এটা মাছখিনি দি দিম আৰু অলপ 5 মিনিটমান উতলাই দিয়াৰ পাছত হৈ যাব। সেইখিনি কৰা আচলতে মোৰ ৰেকৰ্ডিং নহ'ল। তো এয়াই আমাৰ দেউতাক খাবলৈ দিয়া অলৰেডি হৈ গ'ল। বাকী পাছৰখিনিয়ে মই আপোনালোকক দেখাইছোঁ। যিহেতু দাইল বনাইছোঁ গতিকে মই বেছি জোল নাই কৰা, থপথপীয়া কৰিছোঁ। আৰু এইখন হৈ গ'ল আজি আমাৰ দুপৰীয়াৰ থালি ভাত। এয়া হৈছে ভাজিখন, এইখিনি হৈছে মাছ, যিখিনি বামলা মাছ বনাইছিলোঁ আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ, সেয়াই অকণমান লৈছোঁ। আৰু লগত আছে ৰঙালাও ভাজি, আজি ৰাতিপুৱাই বনোৱা হয়। আৰু এটুকুৰা অকণমানি ভোট জলকীয়া লৈ লৈছোঁ। লগত আছে এয়া চুকা টেঙা দিয়া দাইল, দাইলখিনি একেটা বাউলতে উলিয়াই লৈছোঁ, যিহেতু মা আৰু মই একেলগে খাম দুইজনী সেইকাৰণে। আৰু সেয়াই চিম্পল বাট টেষ্টি আজি দুপৰীয়াৰ থালিখন, এইখন ৰেডি হৈ গ'ল, খাই লওঁ। হেল্ল' এভৰিওৱান, আজি হৈ গ'ল নেক্সট ডে, আৰু আজি হৈ গ'ল 2022 চনৰ একেবাৰে শেষৰটো দিন, অৰ্থাৎ আজি 31 ডিচেম্বৰ 2022। তো ভাবিলোঁ বছৰৰ শেষৰ দিনটো কি ধৰণে কি কৰি কেনেকৈ পালন কৰোঁ, কেনেকৈ পাৰ কৰোঁ, সেয়াই আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ বুলি ভিডিঅ'টো আকৌ ষ্টাৰ্ট কৰিছোঁ। আৰু কালি আচলতে ভিডিঅ' মোৰ বিশেষ কৰা নহ'ল দুপৰীয়া খাই বৈ উঠি, কাৰণ কালি কৈছিলোঁ আপোনালোকক যে সন্ধিয়ালৈ অকণমান স্পেচিয়েল কিবা এটা হ'ব, কিন্তু সেইটো পষ্টপ'ন কৰি দিয়া হ'ল আজিলৈ। তো সেইকাৰণে কালি বিশেষ একো নাছিলেও আৰু ভিডিঅ'টো মই সেইকাৰণে কণ্টিনিউ নকৰিলোঁ। আৰু আজি দিনটো কেনেকৈ কি কৰি পাৰ কৰোঁ সেইটোকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি আজি আকৌ মই ষ্টাৰ্ট কৰিছোঁ এতিয়া ভিডিঅ'টো, আৰু শেষলৈকে চাব, চাই ভাল পাব বুলিয়ে আশা কৰিছোঁ। তো এতিয়া অৱশ্যে 12 বজা নাই, 11:30 বাজিছে, খাই বৈ অথনিয়ে আজৰি হ'লোঁ। হৈ মেলি ধুই পখালি আজৰি হৈ কাপোৰ চাপোৰ এগাল ধোৱা হ'ল, যিহেতু এইকেইদিন মানে বতৰ বেয়া গতিকে কাপোৰ ধুব পৰা নাছিলোঁ। তো আজি অলপ কাপোৰ ধোৱা হ'ল, এইখিনি মেলা কৰা কৰি চব হৈ গ'ল, মানে কাম যিখিনি আছিলে এতিয়া দুপৰীয়া ভাতৰ কাৰণে যোগাৰ কৰিব লাগিব। আৰু আজি 31 ডিচেম্বৰ বুলি ক'তো আমাৰ একো প্ৰগ্ৰেম নাই, আপোনালোকৰ কাৰ কাৰ ক'ত ক'ত কি প্ৰগ্ৰেম আছে কমেণ্ট কৰি জনাব। আমাৰ কিন্তু ক'তো একো প্ৰগ্ৰেম নাই, আমি আজি ঘৰতে খাম, ঘৰৰ গোটেইখিনিয়ে লগ হৈ। আৰু এওঁ ৰাতিপুৱাই মাছ ল'লে, মাছ ল'লে মানে কি বেপাৰী এজন আহে ঘৰত দিবলৈ, সেইটো দি থৈ গ'লহি, মাছ ল'লে, ৰৌ মাছ 1 কেজি ল'লে, আৰু গাহৰি, গাহৰি মেইন, গাহৰি আনি দি মানে থৈ দিছেহি, সেইখিনিও কিবা এটা কৰিম আৰু, কি কৰিম নাজানো, সেয়া সময়ত দেখা যাব। আৰু কিবা আনিম কৈছে, চিকেন টিকেন চাগে আনিব নেকি, খুব আনাজ কাৰণ মায়ে নাখায় পৰ্ক, তো সেইটো কাৰণে সেয়াই কি কৰোঁ কি নকৰোঁ এতিয়ালৈকে প্লেনিং বিশেষ কৰা নাই। মই অলপ চলপ মনতে ভাবি থৈছোঁ কিন্তু কিমান কি মানে বাস্তৱ কৰিবগৈ পাৰোঁ নাজানো। তো ভিডিঅ'টো চাই থাকক, গম পাই থাকিব, আৰু স্পেচিয়েল কিবা এটা হ'ব বুলি যিটো কালি কৈছিলোঁ সেইটো আজি হ'ব, তো চাই থাকক কি হ'ব। আৰু কালি যে ৰুমটো মই চেঞ্জ কৰিছিলোঁ, এই ধৰণে কৰিলোঁ, মানে চিটিং এৰিয়া, চিটিং পাৰ্টটো সেইফালে কৰি দিলোঁ, গোটেই চোফাযোৰ গোটেইযোৰ সেইপিনে দি দিলোঁ, মাজৰ চেণ্টাৰ টেবুলখন দি দিলোঁ, আৰু এইপিনে বিচনাখন অকণমান ইফালে টানি দিলোঁ। তো সেয়াই, আৰু এইফালে ডাইনিংখন এইফালে আছে, এইফালে আছিলে অকণমান ঠেলি দিলোঁ ইফালে, মানে প্ৰব্লেম বহুত হয় এতিয়া, কেতিয়াবা নাস্তা, চাহৰ লগত নাস্তা দিলে কোনো কথা নাই, ডাইনিঙত মাতি আনিলোঁ, কিন্তু সুদা চাহ কাপ বিস্কুটে সৈতে যদি দিওঁ সেইখনো মই কি ডাইনিঙত আনি চাহ দিম, বা তামোল এখনে দিবলৈ হ'ল, মানে টেবুলখন চুকত সোমাই থকাৰ কাৰণে বহুত প্ৰব্লেম হৈ আছিলে। চ' সেইকাৰণে উলিয়াই দিলোঁ, কিন্তু উলিয়াই পেলাই দিগদাৰে হৈছে, ধুবিয়াই মানে খুব টেবুলখনৰ ওপৰতে উঠি থাকে, ইটো পেলাব সিটো পেলাব, যিহেতু চিচাৰো হয় অকণমান ভয়ো লাগে ভাঙে বুলি, কিন্তু উপায় নাই, এনেকৈয়ে ৰাখিব লাগিব এতিয়া চাওঁ। কিন্তু মোৰ এতিয়াও পচন্দ লগা নাই ছেটিংটো, আকৌ দুদিনমান পাছত চাগে আকৌ মিলাম, নাজানো আৰু, তথাপিও সেয়া এনেকৈ থৈ দিছোঁ, এতিয়া কেনেকুৱা লাগিছে জনাব, আৰু ভিডিঅ'টো চাই থাকক, পিছৰখিনি দেখা গৈ থাকিম। আৰু এয়া দেউতাই এতিয়া মুৰ্গী চেলাই আছে, মানে এওঁ মুৰ্গী এটা লৈ আহিছিলে, মৰাই কৰি আনিছিলে, খালি কাটা বাচা এইখিনি ঘৰতে কৰিবলৈ আছিলে, তো দেউতাই সেয়াই লাগি আছে। 31 বুলি এয়াই অলপ স্পেচিয়েলকৈ কিবা এটা কৰা হ'ব। আৰু এইফালে ভিতৰত মই পৰ্কখিনি অকণমান যোগাৰ কৰিছোঁ, মানে কি এতিয়া দুপৰীয়া খাবলৈ নহয় ৰাতিকেই, পৰ্কখিনি পূৰা বইল কৰি দিয়া হ'ল। আৰু মই এতিয়া কিছুমান ডাঙৰ ডাঙৰ পিচ আছে, সেইবোৰ সৰু কৰি দিছোঁ, 1 কেজি আছে, গোটেইখিনি আজি খোৱা নহ'ব, কিন্তু যিখিনি খোৱা হ'ব হ'ব আৰু, নোহোৱাখিনি থৈ দিম, কিন্তু যিখিনি ডাঙৰ পিচ আছে সেই পিচকেইটা মই ভাবিছোঁ অকণমান সৰু সৰুকৈ কাটি লওঁ, আৰু তেতিয়া মানে যিকেইটা ডিছ মনতে ভাবি থৈছোঁ বনাবৰ কাৰণে সুবিধা হ'ব। চ' সেয়াই, এইখিনি এতিয়া এনেই ভাত পানী বনাই হৈ গ'ল আচলতে দুপৰীয়া, সেইকাৰণে যা যোগাৰ কৰি আছোঁ।
আৰু ভাত পানী খাই বৈ উঠি এয়া ৰাতিলৈ কৈছিলোঁ আপোনালোকক এটা স্পেচিয়েল কিবা এটা বনিব আজি। তো সেয়াই আজি আমাৰ ঘৰত বনিব চুঙা চাউল। তো আমি নামৰূপ যাওঁতেই নামৰূপত বৰহাটলৈ গৈছিলোঁ, দেখাইছিলোঁ আপোনালোকক। তো তাৰে সিহঁতৰ ঘৰতে এনেকুৱা চুঙা চাউল খোৱা বাঁহ আছে, মানে স্পেচিয়েল বাঁহ। তো তাৰপৰাই বাঁহ আৰু চাউল দুয়োটাই লৈ আহিছিলোঁ। তো আজি সেয়াই খোৱা হ'ব। তো সেইটো কাৰণে ৰাতিপুৱাই চাউল তাউল তিয়াই থোৱা হ'ল। আৰু এয়া এতিয়া দেউতাই সোমোৱাই আছে, মুঠতে 8টা 9টামান বাঁহ মানে সোমোৱাব আৰু, 9টামান বাঁহত। তো সেয়াই চাউলখিনি এতিয়া সোমোৱাই মেলি ধুনীয়াকৈ ৰেডি কৰি থোৱা হ'ব। আৰু সন্ধিয়াকৈ যেতিয়া জুই চুই ধৰা হ'ব তেতিয়া পুৰা হ'ব। দেখাম বাৰু আপোনালোকক কেনেকৈ পুৰিব কি কৰিব। এইবোৰতো আচলতে আপুৰুগীয়া হয়। আপুৰুগীয়া কেলৈ কৈছোঁ, আমাৰ ইয়াত বিশেষকৈ আপুৰুগীয়া, বহুত জেগাত হয়তো একেবাৰে প্ৰচলিত হ'ব, কিন্তু আমাৰ কাৰণে একেবাৰে আপুৰুগীয়া, কাৰণ ইয়াত বাঁহ চাহ তেনেকৈ পাবলৈ খুব দিগদাৰ হয়, আৰু পালেও খুব ৰেয়াৰ আচলতে। আৰু এইটো স্পেচিয়েল বোলে মানে চুঙা চাউল খোৱাই বাঁহ হয়, সেইটো কাৰণে এইটোত বোলে খাবলৈ বেছি টেষ্টি হয়। চ' সেয়াই আজি দেখাম আপোনালোকক, চাই থাকক ভিডিঅ'টোৰ পিছৰ অংশ। আৰু এইফালে মা আৰু দেউতা মিলি চুঙা পুৰাত লাগিয়ে গ'ল। আচলতে মোৰ অকণমান দেৰিয়ে হ'ল অহা, ধ্ৰুৱক আচলতে শুৱাবলৈ গ'লোঁ, সি শুই আছিলে, তাক শুৱাওঁতে শুৱাওঁতে মোৰ অকণমান দেৰি হ'ল, মাহঁতি আৰম্ভ কৰিয়ে দিলে পুৰা। আৰু এইধৰণে মানে খেৰ দিয়ে পুৰা হৈছে, জুই বহুত বেছি জুই দিব নালাগে বোলে, আৰু মানে খৰিটো পুৰিব নালাগে, অকণমান খেৰ দি পেলাই এনেকৈ পুৰিলেই ধুনীয়াকৈ সিজি যায় বুলি কৈছে। আৰু সঁচাকৈ ধুনীয়াকৈ সিজি যায়, আগতো এদিন বনাইছিলে এনেকৈ ধুনীয়াকৈ সিজি যায়। আৰু সেয়াই বেছি পৰ নাই লগা, মানে 15-20 মিনিটমানৰ ভিতৰতে ধুনীয়াকৈ সিজি গৈছে। আৰু এইফালে এতিয়া মই ভিতৰত বনাই আছোঁ পেন কেক, মানে টুকটুকৰ ডিমাণ্ড আজি 31 বুলি, সি হেনো সন্ধিয়া চাহৰ লগত পেন কেক খাব। তো সেয়ে তালৈ পেন কেক বনাই দিছোঁ। আৰু মাহঁতেতো নাখায় বাৰু, মোৰ কাৰণে এওঁ আনি দিছে চাওমিন। চাওমিন মোৰ বহুত বেছি ফেভৰেট হয়, আৰু আজি সেয়াই আনি দিলে। আৰু ধ্ৰুৱক চাওকচোন, পেকেটটো খোলাৰ পৰা তাৰ মানে উৎপাত। চাহ তাহ খাই মেলি আজৰি হৈ আহিছোঁ, আৰু মোৰ অলপমান কাপোৰ জাপিবলৈ আছে, ভাবিছোঁ কাপোৰখিনি জাপি মেলি লওঁ, তাৰপিছত যাম খানা বনাবলৈ। অলৰেডি চুঙাকেইটা পূৰা হৈ গ'ল, আৰু মাংস বনাব লাগিব। পৰ্ক কথনি দেখাইছিলোঁ আপোনালোকক, পৰ্ক ভাবিছোঁ দুই ধৰণে বনাম, একদম পূৰা বইল কৰি থোৱা আছে, তো এইখিনি আধা বনাম, মানে আধা ষ্টিকত লগাম বুলি ভাবিছোঁ, জুই ধৰিছে যিহেতু অলপ পুৰিম, কাৰণ টুকটুকে তেনেকৈ খাই ভাল পায় বহুত। আৰু আধা ভাবিছোঁ মানে ষ্টি ফ্ৰাই কৰা নিচিনা, ড্ৰাই ফ্ৰাই পিঁয়াজ চিয়াঁজ দি তেনেকৈ কৰিম বুলি ভাবিছোঁ। সেইখিনি ষ্টাৰ্টাৰ হিচাপে খাম, মানে ভাতৰ মানে চুঙাৰ লগত নাখাওঁ। আৰু চুঙাৰ লগত খাবলৈ বনাম লোকেল চিকেন, অথনি দেখাইছিলোঁ আপোনালোকক অকণমান, দেউতাই চাফা তাফা কৰি থকা, সেয়া কাটি মেলি থোৱা আছে, সেইখিনি অকণমান জোল টাইপত বনাই চুঙাৰ লগত সেইখিনি খাম। তো কি কি বনাম ক'লোৱে আপোনালোকক, মেনুখন বনোৱাটো কিমান পাৰোঁ নাজানো, দেখাম, কিন্তু চিম্পুলেই হ'ব, গতিকে ইমান বেছি দেখাই নাথাকোঁ। আৰু লাষ্টত থালিখন দেখাম চাব। আৰু এতিয়া আৰু কিবা কিবি কাম আছে, সেইখিনি কৰি থাকোঁ, কৰি লওঁ, চাই থাকক ভিডিঅ'টো। আৰু কাপোৰকেইটা জাপো বুলি আহিলোঁ, আৰু ধ্ৰুৱক চাওকচোন মোৰ কুৰ্তি এটা লৈ পেলাই সি পিন্ধিবলৈ চেষ্টা কৰি আছে। তুমি ছোৱালী নেকি, তুমি ছোৱালী নেকি, এইফালে চাওঁ চাওঁ হৈছেনে নাই, চাওঁ তোমালৈ হৈছে নাই, বাবা ধুনীয়া হৈছে দেই, ভাল লাগিছেনে তোমাৰ, ধুনীয়া হৈছে বাবা, গোটেইখন ধোৱা কাপোৰ বেটা, কেলৈ এনেকুৱা কৰিছে, দিয়া হাই কৈ দিয়া, হাই অ' ৰাম, উৰি আহিছে একেবাৰে হাই দিবলৈ, নকৰিবা, বেয়া নকৰিবা, দিয়া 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 দিয়া, বেয়া নকৰিবা, দিয়া দিয়া। আৰু এইফালে পিছফালে এতিয়া জুই ধৰা হৈ গ'ল, মাহঁতে অকণমান দেৰি জুই ফুৱাই ল'লে, আৰু এতিয়া এয়া প্ৰথম ষ্টাৰ্টাৰ মানে বনাবলৈ ৰেডি কৰা হৈছে। ষ্টিকত মাংস লগাই আছে দেউতাই, আৰু এইখিনি যিহেতু একদম বইল কৰি সিজাই থোৱা আছে, জাষ্ট স্মকি ফ্লেভাৰ এটাহে আনিম, তো জুইত অকণমান দি সেকি ল'ম। আৰু এইধৰণে 2-3 শলামান দিয়া হ'ল, মায়েতো নাখায়ে, আমি 3টাহে খালোঁ। তো সেয়াই ধুনীয়াকৈ পিঁয়াজ টিয়াঁজ কাটি মেলি একদম ধনিয়া চনিয়া কাটি মেলি ৰেডি কৰি ল'লোঁ।
আৰু লগতে এতিয়া মই এয়া মুৰ্গীখিনিও মেৰিনেট কৰি থওঁ বুলি ভাবিছোঁ। 15-20 মিনিট যিমান পাৰোঁ মেৰিনেট কৰি ৰাখিম বুলি। বেলেগ একো মছলা দিয়া নাই, পিঁয়াজ, আদা, নহৰু, নিমখ, হালধি, জিৰা আৰু ধনিয়া পাউডাৰ মাত্ৰ সেইকেইটাই দিছোঁ। আৰু সেইখিনি দি ধুনীয়াকৈ মঠি লওঁ। মঠি যিমান সময় পাৰোঁ আৰু, মানে ষ্টাৰ্টাৰখিনি খোৱালৈকে মঠি পেলাই থৈ দিওঁ। তাৰপিছত বনাব লাগিব। এইটো কি হ'ল তাৰমানে, ধুন ধুন কি হ'ল তোমাৰ, ক'ত সোমাল লাগে? মাই গড, গাৰু চাৰু পাৰি মেলি ক'ত সোমাই আছে চোৱা। এইটো গুড নাইট সুদীপ, সেইটো চ কেনেকুৱা মজা নে? এনেকুৱা বস্তু আগতে ক'ত খাই পাইছ? আমাৰ ষ্টাৰ্টাৰ ষ্টাৰ্ট হৈ গ'ল। মই বাকী এটা টুপি টুপি খুলি আছো, পাহৰি টুপি খুলিবলৈ মজা। ষ্টাৰ্টাৰ খাই মেলি খাব বনাবলৈ যাম। এইফালে মাংস পাতি দিলোঁ, মুৰ্গী মাংস। এইখিনি মই মেৰিনেট কৰি থৈছিলোঁ গোটেইখিনি দি মেলি, গতিকে পিঁয়াজ নহৰু ভাজি লৈ ডাইৰেক্ট মাংসখিনি দি দিছোঁ। একেবাৰে চিম্পুলকৈ বনাম, সেইটো কাৰণে ৰেচিপি হিচাপে একো নাই কৰা, নাই মানে আপোনালোকক নাই দেখুৱা, বাছ কিনো বনাইছোঁ কেনেকৈনো বনাইছোঁ অকণমান তাকে দেখাইছোঁ। চিকেনখিনি সম্পূৰ্ণ বনাই হৈ গ'ল, চিম্পুলকৈ বনাইছোঁ যিহেতু, অকণমান গ্ৰেভি টাইপ বনাইছোঁ। তো সেইখিনি হৈ যোৱাৰ পাছত এতিয়া ভিতৰতে মই পৰ্কখিনি বনাবলৈ আহিলোঁ। যিহেতু পৰ্কখিনি একেবাৰে বইল কৰি সিজাই থৈছিলোঁ, গতিকে সৰু চামুচেৰে 1 চামুচমান জোখত তেল গৰম কৰি তাতে নহৰু ফুৰণ দিলোঁ 4 ফুটা। মাংসখিনি দি দিলোঁ, মাংসখিনি দি অকল নিমখ দি পেলাই মই ফ্ৰাই কৰি ল'লোঁ অলপ সময়ৰ কাৰণে। তাৰপিছত তাতে ডাঙৰ চাইজৰ পিঁয়াজ এটা কাটি দিলোঁ, অলপ ডাঙৰ ডাঙৰকৈ পিঁয়াজখিনি গলিবলৈ দিলোঁ। তাৰপিছত বিলাহী দিলোঁ মিডিয়াম চাইজৰ 2টা, সেইকেইটা অকণমান ডাঙৰ ডাঙৰকৈ কাটি দিছোঁ। দি সেইখিনি অকণমান গলিব দিলোঁ, আৰু এতিয়া এডোখৰ ভোট জলকীয়া দি দিছোঁ, যিহেতু কেঁচা জলকীয়া মোৰ ওচৰত নাই, গতিকে ভোট জলকীয়া দি দিলোঁ, দেখিছে আপোনালোকে। আৰু সেইখিনি দি গোটেইখিনি ভালদৰে গলাৰ পাছত আৰু এটা পিঁয়াজ দি দিছিলোঁ মই, আৰু পিঁয়াজটো দি বেছি সময় নহয়, মাত্ৰ 1 মিনিটমান সময় ভাজিলোঁ। আৰু এতিয়া দি দিলোঁ ডাঙৰ ডাঙৰকৈ অকণমান পিঁয়াজ পাত, ডাঙৰ ডাঙৰকৈ কাটি ৰখা, আৰু দি এইখিনি লৰাই ফৰাই বাছ অফ কৰি দিম এতিয়া গেছটো। আৰু ভাপতে গোটেইখিনি হৈ যাব, এইখিনি দি আৰু ভাজি থাকিবলৈ দৰকাৰ নাই। আৰু মোৰ পৰ্ক ৰেডি হৈ গ'ল, আমাৰ খানা ৰেডি হৈ গ'ল। এইখন হৈ গ'ল টুকটুকৰ থালি, সি আজি এনেকৈ খালে। আৰু এতিয়া ৰেডি কৰিবলৈ লৈছোঁ মোৰ থালিখন। প্ৰথমতে দি লৈছোঁ চুঙাৰ পৰা ওলোৱা চাউলকেইটুকুৰা। মই এনেকৈ টুকুৰা টুকুৰাকৈ ভাঙি দিলোঁ, উলিয়াওঁতে অৱশ্যে ডাঙৰকৈ উলিয়াইছিলে, কিন্তু মই টুকুৰাকৈ ভাঙি দিলোঁ। আৰু ছাইডত এয়া পৰ্ক ড্ৰাই ফ্ৰাই ক'ম নে কিয়ে ক'ম নাজানো আৰু, কিন্তু এনেকৈ খাই মোৰ খুব ভাল লাগে। আৰু টুকটুকে বিশেষকৈ আজি বহুত বেছি ভাল পালে, আৰু লগতে এয়া চিকেন কাৰী। তো এয়াই আজি আমাৰ স্পেচিয়েল থালিখন। এইখনে আজি আমাৰ 31st স্পেচিয়েল থালিখন। অকণমান ধুনীয়াকৈ সজাই পৰাই দেখাইছোঁ আপোনালোকক, কেনেকুৱা লাগিলে ক'ব। থালিখন দেখি কাৰ কাৰ লোভ লাগিছে কমেণ্ট কৰি জনাব। তো খাই বৈ মেলি আজৰি হৈ আহিলোঁ। খাবলৈ বহুত বেছি টেষ্টি হৈছিলে পৰ্কখিনি, আৰু চিকেনটো
নর্মেল ভাল লাগিলে খায় আর বিশেষ মানে বিশেষকে এনেকা চুঙা চাউল মাংসর খাই বহু বেশি ভাল পাও কোনে কোনে মোর নিচিনাকে মাংসর খাই ভাল পায় কমেন্ট করে জানাব আর আপনাদের কেনেকে কি করলে আজি জনাব মই দিনটো কিমান কি কৰিলো কি কি কৰিলো যিমান পাৰো দেখাবলৈ চেষ্টা কৰিলো আশা কৰিছো আপোনালোকে ভাল পালে চাই আৰু কেনেকুৱা পালে কমেন্ট কৰিব কমেন্ট কৰিলে ভাল লাগে আপোনালোকৰ কমেন্টবোৰ পালে আৰু এতিয়া খাই বৈ আজৰি হৈ হোম 12টা বাজিব হৈছে হোম এতিয়া বিছনা চিনা ঠিক কৰিব আছে বাৰু নতুন এটা বছৰৰ কাৰণে আপোনালোক সকলোকে শুভেচ্ছা জনাইছো আশা কৰিছো বছৰটো সকলোৰে যেন ভাল হয় হেপ্পি নিউ ইয়াৰ টু অল অফ ইউ আৰু আজি ব্লগটো শেষ কৰিছো তেন্তে এইখিনিতে নতুন এটা ব্লগত পুনৰ লগ পাম বাই বাই।